फोन पे ना मत का साथ तुमता हेलो हेलो ए रे ये কি হৈছিলে? ঘৰত থৈ আছিলে, কাৰেণ্টৰ তাৰটো ওপৰৰ পৰা চিঙি পৰিছে, পৰাৰ পিছতো আৰু শ্বৰ্ট কৰিছে। কেনেকৈ পৰিছে গম পাইছে? চিঙি পৰিছে। চিঙি পৰিছে। কি নাম তেখেতৰ? আব্দুল চামেদ। ঘৰ ক'ত? 2 নং দেৱেন গাঁও। কম আৰু কি আৰু, এইটো আমাৰ 2 নম্বৰ দেৱেন গাঁও হয়। 2 নম্বৰ দেৱেন গাঁও আমাৰ যি বিজুলী কাৰেণ্টটো আছে আব্দুল গৰুৰ তাত আনিছিলে। আনাৰ অৱস্থাত এতিয়া তেওঁৰ ল'ৰাটো শুই আছিলে, শোৱা অৱস্থাত তাৰটো ছিঙি পেলাই পৰি গৈছে ওপৰত, পৰি পেলাই শ্বৰ্ট কৰিছে। আব্দুল চামেদ হয়। বয়সটো অনুমান 25 মিনিট নিচিনা হ'ব। আমি এতিয়া গাড়ীত উঠাই চুঠাই দিছোঁ, বাচেনে মৰে নাজানো, কিন্তু আমাৰ এইটো হয় ক'ব নোৱাৰে, ক'ব নোৱাৰোঁ বাচেনে মৰে। ক'ত লৈ গৈছে? লংকা হস্পিটেলত লৈ গৈছে ৰোগীজনক। ৰোগীজনৰ মুখটো এনেকৈ কিবা লগা নাই, পেচেণ্ট যেতিয়া আহিছিলে তেতিয়া পৰাই কিবা ফাইটাৰ চাইটাৰ একো পোৱা নাই, বডিটো একদম ষ্টিফ হৈ আছে। ইলেক্ট্ৰিক শ্বকত পেচেণ্ট যেনেকৈ মই সুধিছোঁ পেচেণ্ট এটেণ্ডেণ্টৰ পৰা, চবে কৈছে যে ইলেক্ট্ৰিক শ্বকৰ পৰা মানে পেচেণ্ট বডিটো এনেকৈ হৈছে কণ্ডিশ্যনটো। তাৰপিছত মই যিমান চাইছোঁ একো মই পোৱা নাই, পালছ চালছ পোৱা নাই, হাৰ্ট ৰেট বিলাক কিবা পোৱা নাই। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত হৈছে? বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটত হৈছে, হয় হয় হয়।